নিজে নি অসম নৰ্থ ইষ্টৰ সমূহৰ দৰ্শকক স্বাগতম জনাইছো মই সাংবাদিক বিপুল বৰ্মনে আমাৰ দৰ্শকে জানে যে যোৱাকালি অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি ভূপেন কুমাৰ বৰা তেখেতে নতুন দিল্লীত আছিল আৰু পুৰহি তেখেতে মধ্যপ্ৰদেশৰ ৰাজধানী গোৱালিয়ৰত আছিলে আৰু এই মুহূৰ্তলৈকে যিহেতু কংগ্ৰেছ বা বিৰোধী ঐক্য মঞ্চই প্ৰাৰ্থিত্ব ঘোষণা হোৱা নাই আৰু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি তথা এই বিৰোধী ঐক্য মঞ্চৰ মুৰববী ভূপেন কুমাৰ বৰা ডাঙৰীয়া তেখেত বিহুৰীয়া বিধানসভা সমষ্টিৰ আগত দুবাৰৰ বিধায়কো আছিলে ভূপেন আপুনি নতুন দিল্লীৰ পৰা আহিলে অকণ জনাওকচোন আমাৰ দলৰ যি প্ৰাৰ্থিত্বকেন্দ্ৰিক আলোচনা সেইটো একেবাৰে চূড়ান্ত আলোচনা হ'ব সাত আপোনাৰ মাৰ্চ বিয়লি ছটা বজাত আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটীৰ এখন সভা আছে চেণ্ট্ৰেল ইলেকশ্যন কমিটীৰ সভা গতিকে সাত তাৰিখে বিয়লি ছয় বজাৰ পৰা সভাখন হ'ব আৰু সেইদিনাখনেই আমাৰ চৈধ্যটা সমষ্টিত আমাৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক গোটেই কথাবিলাকৰ এটা চূড়ান্ত সিদ্ধান্ত হ'ব আমি আশা কৰিছোঁ সাত তাৰিখে ৰাতি বা আঠ তাৰিখে দিনটোৰ ভিতৰত আমাৰ যাতে প্ৰাৰ্থীসকলৰ নাম আমি ঘোষণা কৰিব পাৰোঁ এই কথা আমি আশা কৰি আছো হয় এতিয়া যিখন মিটিং হ'ব আপোনালোকে এক প্ৰকাৰতো প্ৰাৰ্থিত্ব চূড়ান্ত হৈছে তথাপিও আমাক অকণমান জনাব পাৰে নেকি চূড়ান্ত বুলি ক'ব পৰা কমি একমাত্ৰ খঙত থকা কমিটিখনৰ নামেই হৈছে চি চি হয় আমি আমাৰ যিখিনি মতামত আমাৰ দিহা পৰামৰ্শ সেইখিনি ইতিমধ্যে আমি এ আই চি চিক দিছোঁ এতিয়া অকল মোৰে মতামত নহয় আমাৰ বিৰোধী দলৰ প্ৰতি দেৱব শইকীয়া ডাঙৰীয়াক মতামত লৈছে আমাৰ ইনচাৰ্জ জিতেন্দ্ৰ সিং ডাঙৰীয়াই মতামত লৈছে আৰু অসমৰ বহুকেইজন জ্যেষ্ঠ নেতাক দিল্লীয়ে প্ৰত্যক্ষভাৱে কথা পাতিছে এটা ছাৰ্ভেও হৈছে এই গোটেই তথ্যখিনি চি ই চিত যাব আৰু চি ই চি গোটেইখিনি চাই যেনেকৈ জাজমেণ্ট দিয়ে বুলি কয় আৰু তেনেকৈ চূড়ান্ত সিদ্ধান্ত সিদ্ধান্ত দিব তথাপিও আপুনি সম্ভাৱ্য বহুখিনি কথা আপুনি জানে বহুখিনি নিশ্চিত যে আমাৰ চৌৰাশী গৰাকী প্ৰাৰ্থীৰ মাজতে প্ৰাৰ্থীসকল হ'ব চোৰাশীজনৰ তাৰ ভিতৰত মহিলা সংখ্যা থাকিব যুৱক থাকিব দলৰ সংগঠনৰ লগত জড়িত ব্যক্তি থাকিব নতুন যোগদান কৰা থাকিব পাৰে সেইধৰণে বিজেপিৰ পাঁচ ক'ত থাকিব বিজেপিৰ পাঁচজনকৈ সাংসদৰ কিন্তু টিকট কৰ্তন হৈছে মই বিজেপিৰ লিষ্টখনৰ সম্পৰ্কত এতিয়াই প্ৰতিক্ৰিয়া দিব বিচৰা নাই আমাৰ লিষ্টখনক আমাৰ লিষ্টখনত কোনে কি প্ৰতিক্ৰিয়া দিয়ে সেইখিনি চাই লওঁ তাৰপিছত মই অখিল গগৈ ডাঙৰীয়াই কৈছে যে কামাখ্যা প্ৰসাদ তাচাই কেতিয়াবা তিতাবৰ খেলে কেতিয়াবা যোৰহাটত কেতিয়াবা কাজিৰঙাত ফুটবল বুলি কৈছে আৰু সৰ্বানন্দ সোণোৱাল ৰাজ্যসভাৰ সাংসদ তেখেতক আগত ডিব্ৰুগড়ত খেলিব আপুনি সম্পৰ্কে কি কয় আমি সোণোৱাল ডাঙৰীয়াক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ কাৰণে ভাল পাইছোঁ কাৰণ কা আন্দোলনটো যোৱাবাৰো ডিব্ৰুগড়ৰ পৰাই আৰম্ভ হৈছিলে আৰু এইবাৰো কাৰ আন্দোলনৰ নাভিকেন্দ্ৰ হ'ব ডিব্ৰুগড় পাঁচগৰাকী শ্বহীদ যিগৰাকী মুখ্যমন্ত্ৰী কাৰ্যকালত হৈছিলে যিজন মুখ্যমন্ত্ৰীয়ে সেই সময়ত অসম চুক্তিক গীতা বাইবেল কুৰাণ বুলি কৈ পৰৱৰ্তী সময়ত কাৰখনক সমৰ্থন কৰি অসম চুক্তিৰ আত্মাক হত্যা কৰিছে তেওঁ নিজেই স্ব ইচ্ছা আহি পেলাই এতিয়া অসমীয়া মানুহৰ কাঠ গড়াত থিয় দিছে ডিব্ৰুগড়ত কৰ্টখনৰ নাম এতিয়া ডিব্ৰুগড় কাঠ গড়াত থিয় দিছে কা আন্দোলনত অভিযুক্ত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আৰু অসমৰ ৰাইজৰ হৈ পেলাই এইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী সোনোৱাল ডাঙৰীয়াৰ ওপৰত বিচাৰ কৰাৰ দায়িত্ব ডিব্ৰুগড়ৰ মানুহৰ হাতত আমি দিছো আৰু ইয়াৰ বিচাৰ হ'ব এনেকুৱা কথা ওলাইছে যে তাত মানে আপোনালোকে পৰাস্ত কৰিব আৰু কোনোবাই বিচাৰিছে যে সৰ্বানন্দ সোণোৱাল পৰাজিত হওক তাত আপোনালোকেও হাত উজান দিব হয় নেকি নাই সেইটোতো চবেই জানে যে সোণোৱাল ডাঙৰীয়াক যদি দাঁতৰ কুটা চকুৰ ফুল বুলি ভাবে সেইটো অসমৰ মুখ্যমন্ত্ৰীয়ে ভাবে আৰু অসমৰ মানুহে সোণোৱাল ডাঙৰীয়াক বেয়া পায় কাখনৰ কাৰণে অসম চুক্তিখনক অৱমাননা কৰাৰ কাৰণে গতিকে সত্ৰৰ সত্ৰ মিত্ৰ হয় ডিব্ৰুগড়ত কংগ্ৰেছেও যুঁজিব বিৰোধী ঐক্য মঞ্চ যুঁজিব মুখ্যমন্ত্ৰীও যুঁজিব বৰ ডাঙৰ কথা কৈছে আপুনি লুৰিণজ্যোতি গগৈ তেখেতে কিন্তু লখিমপুৰলৈকে এটা বাতৰি উলিয়াই মিছা কথা মিছা কথা তেনেকুৱা কোনো আলোচনা আমাৰ লগত হোৱা নাই ডিব্ৰুগড় এৰি দিব বুলি মই চূড়ান্ত ক'ব নোৱাৰো কিন্তু তেনেকুৱা প্ৰস্তাৱ আছে প্ৰস্তাৱ আছে বৰপেটাৰ ক্ষেত্ৰত বৰপেটাৰ ক্ষেত্ৰতো দুয়োটা প্ৰস্তাৱেই আছে কংগ্ৰেছৰ কথাও আছে চি পি এমৰ কথাও আছে সাত তাৰিখে সন্ধিয়া চব সিদ্ধান্ত হ'ব

আপোনাৰ গীতানগৰ থানাত এশ পঞ্চল্লিছটা কেছ এই দুহেজাৰ তেইছ চনত পাণবজাৰ থানাত এশ পয়ত্ৰিছটা কেছ পাণবজাৰ থানাত এশ ঊনানব্বৈটা সাতগাঁও থানা আপোনাৰ ভৰলুমুখ থানাত এশ ত্ৰিছটা জালুকবাৰী থানা মুখ্যমন্ত্ৰী সমষ্টি তাত কেছ ৰেজিষ্টাৰ হৈছে দুশ দহটা দিছপুৰ থানাত অসমৰ ৰাজধানী ছশ অষ্টাশীটা হাতীগাঁৱত এশ বত্ৰিশটা বশিষ্ঠত দুশ পাঁচটা ৰাজগড়ত এশ বাৰটা সৰ্বমুঠ তেইছ চনত গুৱাহাটীত দুহেজাৰ সাতশ পঞ্চল্লিছটা কেছ ৰুজু হৈছে অসম পুলিচ ক'ত আছে এই কেছৰ নশটা কেছৰ বিপৰীতে এতিয়ালৈকে আছামী চিনাক্ত কৰিব পোৱা নাই পুলিচে কিন্তু অসমৰ গৃহমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে অসমৰ আটাইতকৈ ৱানটেড ক্ৰিমিনেলজনৰ নাম হৈছে ভূপেন বৰা এতিয়া ৰাতিপুৱা গধূলা দিছপুৰ থানাত যোৰহাট থানাত চি আই ডি নটিছ পায় ভূপেন বৰাই আৰু আপোনাৰ কাৰ্যকালত বিধানসভাৰ তথ্য যে দুহেজাৰ সাতশ পঞ্চল্লিছটা কেছ গুৱাহাটীত হৈছে জালুকবাৰীৰ সমষ্টিত এখনই থানা আছে তাত দুশ তেৰটা কেছ হৈছে কত আছে গৃহ বিভাগ ক'ত আছে পুলিচ কত আছে চি আই ডি গুৱাহাটী পুলিচৰ হেডকোৱাৰ্টাৰ চি আই ডি হেড কোৱাৰ্টাৰ এছ বি হেড কোৱাৰ্টাৰ এতিয়া পুলিচ বিজি আছে ভূপেন বৰাক লৈ চি আই ডি বিজি ভূপেন বৰাক লৈ আৰু চোৰে গোটেই গুৱাহাটীত অৰিলং কৰি দিছে চিনিয়ৰ আই পি এছ অফিচাৰৰ চুৰি হৈ ঘৰত হাতৰ পৰা চুৰি হৈছে গুৱাহাটীত এই অৱস্থাত পাইছে চুৰে পুলিচক চেলেঞ্জ কৰি আছে আৰু পুলিচে মোৰ পিছত ধৰি আছে কোনোবা ক্ৰিমিনেল আজিলৈকে ধৰিছে নেকি ফিচাৰী চিণ্ডিকেট চাব পাৰিব ফিচাৰী চিণ্ডিকেট কণী চিণ্ডিকেট মাছ চিণ্ডিকেট কয়লা চিণ্ডিকেট শিলৰ চিণ্ডিকেট বালি চিণ্ডিকেটত কেতিয়াবা কোনোবা কাৰ্যত্ব হৈছে নেকি নহয় কাৰণ সেইবিলাকৰ লগত চৰকাৰ জড়িত সেইবিলাকৰ লগত চৰকাৰ জড়িত এ পি এছ চি কেলেংকাৰীৰ তদন্ত মুখ্যমন্ত্ৰীয়ে মানৱীয়তাৰ খাদ্যত গাপ দিব বিচাৰিছে আগতে ক'লে কংগ্ৰেছৰ দিনত কেলেংকাৰী হৈছে এতিয়া মুখ্যমন্ত্ৰী মানৱতা জাগি গ'ল শিল সাকুত মুখ্যমন্ত্ৰী মানৱতা নাযাগে শিল সাঁক যেতিয়া মহিলাই অৰ্ধ অলংগ হৈ প্ৰতিবাদ কৰে তেতিয়া মুখ্যমন্ত্ৰী মানৱতা নাযাগে আৰু এ পি এছ চি কেলেংকাৰীৰ সময়ত মুখ্যমন্ত্ৰী মানৱতা জাগি গ'ল বিজেপিৰ বাজপেয়ী ভৱনৰ ছেক্ৰেটেৰী শান্তনু পূজাৰী কেছ ফৰ জব কেলেংকাৰীত পলাতক হৈ আছে আৰু ন'টিছ মুখ দি থাকে বিজেপিৰ বাজপেয়ী ভৱনৰ ছেক্ৰেটেৰী বাজপেয়ী ভৱনৰ মানুহে আত্মহত্যা কৰিলে চাকৰিৰ লগত নাম সাঙুৰ খাই কিমান ডাঙৰ কাণ্ড ঘটিলে তাৰ এনকুৱাৰী নহয় আপুনি গতিকে অসম পুলিচে মই আহান জনাম যে অসম পুলিচৰ যি সুনাম অসম পুলিচৰ যি স্বাভিমান চি আই ডিৰ যি আত্মসন্মান তাক বিজেপিৰ এটা ষ্টাফক বাহিনীলৈ আপোনালোকে পৰিৱৰ্তন নকৰিব চি আই ডিয়ে মাতিছে মই সাত তাৰিখে যাব নোৱাৰো মই কৈ দিছোঁ কাৰণ সাত তাৰিখে মোৰ পিতৃৰ বছেৰেকীয়া আছে মোৰ দেউতাৰ বছেৰেকীয়া আৰু সাত তাৰিখে সন্ধ্যা আমাৰ চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ দিল্লীত মিটিং আছে মই দেউতাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত মই দিল্লী যাম কিন্তু চি আই ডি পুলিচৰ কাম বেলেগ নাই নি আমি মই আৰু মোক যদি বিচাৰে ভিডিঅ' কনফাৰেন্সত ল'ব লাগে লওক মই অসমৰ ৰাইজৰ সন্মুখত চি আই ডিক ষ্টেটমেণ্ট দিবলৈ দি আছো হয় আৰু মোৰ বিৰুদ্ধে যি অভিযোগ মোৰোতো নাকত মূৰেৰে খুন্দিয়াই ভাঙি দিছিলে বিজেপি গুণ্ডাই তেওঁ নটিছ পাইছে নাই মোক যে ছজন পুলিচে ধৰি খানাৰ পৰা দলিয়াই দিলে তাৰ কিবা এনকুৱাৰী হৈছে নাই আৰু বাকীটো বাদ গুৱাহাটীৰ মানুহক সুৰক্ষা দিব নোৱাৰে আই পি এছ অফিচাৰক সুৰক্ষা নাই পুলিচৰ জোনমণি ৰাভাৰ সুৰক্ষা নাই চৰকাৰ অস্থিৰ এতিয়া মোক ক্ৰিমিনৰ আপৰ ক্ষেত্ৰত আপৰ লগত আমি যথেষ্ট চেষ্টা কৰিছিলো আপক আমি বাৰে বাৰে অনুৰোধ কৰিছিলো যে আপোনালোকে অলপ লিষ্টখন ছুটি কৰিব লাগে তেখেতসকল অপাৰগ বুলি কৈছে গতিকে চাগিলে ফ্ৰেণ্ডলি কণ্টেষ্ট হ'বগৈ তৃণমূলৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় পৰ্যায়ত আলোচনা চলি আছে মোৰ পৰ্যায়ত হোৱা নাই ৰিপুণ বৰা ডাঙৰীয়াৰ মোৰ মাজত সৌহাৰ্দপূৰ্ণ সম্পৰ্ক আছে কিন্তু আলোচনা ৰাষ্ট্ৰীয় পৰ্যায়ত হৈ আছে ৰাষ্ট্ৰীয় পৰ্যায়ত যি সিদ্ধান্ত হ'ব আমি মানি ল'ম আৰু এটা কথা যে চি এম আৰু আৰ এছ এছৰ বুজাবুজিৰ কাৰণে বহুত বিজেপিয়ে সেইটো মই আৰ এছ এছৰ এজন নেতাই ফোন কৰি কৈছে যে আৰ এছ এছৰ এজন ডাঙৰ নেতা চি এমৰ জালত বন্দী হৈছে অসমৰ ৰাইজ শুই থকা সিংহ অসমৰ ৰাইজে এই লোকসভা নিৰ্বাচনক কেৱল কংগ্ৰেছ বিজেপিৰ মাজত ইলেকচন বুলি ধৰিব নালাগে অ'ল্ড পেঞ্চন পলিচি লাগে ন নালাগে তাৰ সিদ্ধান্ত ল'ব লাগে লোকসভাত অংগনাবাদী কৰ্মী আচাৰ কৰ্মী টেট টিচাৰ কণ্ট্ৰেকচুৱেল টিচাৰ টিউটৰ এখেতসকলৰ খুবৰ বহিপ্ৰকাশ ঘটিব লাগে এক গণ সংগ্ৰাম গণতন্ত্ৰ এইটো মহাসংগ্ৰাম ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টোক বিজেপিয়ে যিধৰণে প্ৰতাৰণা কৰিলে তাৰ প্ৰত্যুত্তৰ ইয়াত পাব লাগিব কা আন্দোলনৰ পাঁচজন শ্বহীদৰ প্ৰতি আমি এই ইলেকশ্যনত শ্ৰদ্ধাঞ্জলি জনাব লাগিব আমাৰ প্ৰত্যেকটো ভোট কা আন্দোলনৰ শ্বহীদৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হ'ব অসম চুক্তিৰ আত্মাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হ'ব কাৰণ অসম চুক্তিক হত্যা কৰিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি হ'ব লাগে নালাগে চাহ শ্ৰমিকক মজুৰি বৃদ্ধি নকৰা প্ৰতিবাদত এই লোকসভা নিৰ্বাচন হ'বলৈ গৈ আছে মই শেষত ব্ৰহ্মপুত্ৰ খনন দুইফাৰ এক্সপ্ৰেছ হাইৱে ইমান মিছা কথা ইমান প্ৰতাৰণা কৰাৰ পাছত অসমীয়া জাতিয়ে মাফ কৰি দিব নিদিয়ে এই সম্পৰ্কত এই ইলেকশ্যনৰ সিদ্ধান্ত মই শেষত সুধিছো যে কিমানখনমান আসন আপোনাৰ আশা কৰে দাদা কাৰণ যিহেতু ইয়াত হাজাৰ হাজাৰ মানুহে চাই থকা বুলি মই কৈছো তেওঁলোকে জানিব পাৰিব আসনৰ ক্ষেত্ৰত মই আজিয়ে ক'ব বিচৰা নাই মই এষাৰ কথাই কৈ থৈছো এই ইলেকশ্যন কেৱল বিজেপি কংগ্ৰেছ ইলেকশ্যন নহয় টিভি পৰ্দাত হোৱা ইলেকশ্যন নহয় এই ইলেকশ্যনত অসমৰ মানুহৰ দীৰ্ঘদিনীয়া সমস্যাক লৈ বিজেপিয়ে যিটো হেতালি খেলিলে বিজেপিয়ে যেনেকে ভাষণৰ ফুল জাৰি মাৰি চুটি মধুৰ কথা কৈ অসমীয়া মানুহক চাৰিটা ইলেকশ্যনত ভোট ললে এইটো বিজেপিৰ পঞ্চমটো নিৰ্বাচন দুটা এচেম্বলি জিকিছে দুটা লোকসভা নিৰ্বাচন জিকিছে কংগ্ৰেছে ষাঠি বছৰত কৰিব নোৱাৰা কাম বিজেপিয়ে ষাঠি মাহত কৰিম বুলি কৈছিলে এতিয়া এশ বিশ মাহৰ মত ইলেকশ্যন হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমীয়া যুৱ প্ৰজন্মক সুধিছিলে অসমীয়া যুৱ প্ৰজন্মৰ কণ্ঠ হ'বলৈ চেষ্টা কৰিছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যে অসমৰ পঁচিছ লাখ নিবনুৱা সংস্থাপন কেতিয়া হ'ব এতিয়া বিজেপিৰ সাত বছৰীয়া কাৰ্যকালত এক লাখ চাকৰি দিব নোৱাৰিলে আৰু যোৱা বছৰটোত দহ লাখ নতুন নিযুক্ত নতুন নিবনুৱা পঞ্জীভূত হৈছে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ মতে আমাৰ চৰকাৰৰ দিনত চৌবিছ লাখ নিবনুৱা আছিলে যোৱা বছৰটোত নতুনকৈ দহ লাখ নিবনুৱা পঞ্জীভূত হৈছে তে যিজন মুখ্যমন্ত্ৰীয়ে তৰুণ গগৈ ডাঙৰীয়াক সুধিছিলে যে অসমৰ চৌবিছ লাখ নিবনুৱাৰ সংস্থাপন কেতিয়া হ'ব তাৰ উত্তৰ এতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে অসমীয়া যুৱ প্ৰজন্মক দিব লাগিব অসমৰ কৃষকৰ ভাৰতবৰ্ষৰ কৃষকৰ দুই লাখ কোটি টকাৰ ধাৰ আছে লোন আছে ভাৰতবৰ্ষৰ উদ্যোগপতিসকলক বিজেপিয়ে এঘাৰ লাখ কোটি টকা মাফ কৰি দিলে এঘাৰ লাখ কোটি টকা মাফ কৰি দিলে কিন্তু কৃষকৰ দুই লাখ কোটি টকা মাফ কৰি দিয়া নহ'ল কিয় ইয়াৰ উত্তৰ লোকসভা নিৰ্বাচনত ৰাইজে ভোটৰ বাকচত বিচাৰিব আজি চাৰে সাত লাখ চাকৰি চাৰে ন লাখ চাকৰি ভেকেঞ্চি আছে ডিফেন্স মিনিষ্টিত ৰেলৱেত আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই ঘোষণা কৰিছে যে ইণ্ডিয়া চৰকাৰ হোৱাৰ লগে লগে আমি এই চাৰে ন লাখ চাকৰি আমি ফিল আপ কৰিম ভাৰতবৰ্ষৰ যুৱ প্ৰজন্মক আমি দিম কিয় বিজেপিয়ে দহ বছৰত কিয় বিজেপিয়ে দহ বছৰত এই চাৰে ন লাখ জব ভেকেঞ্চি ফিল আপ নকৰিম কিয় ভাৰতীয় যুৱকসকলক অসমীয়া যুৱকক এই চেণ্ট্ৰেল গভমেণ্টৰ চাকৰিৰ পৰা বঞ্চিত কৰা হ'ল ইয়াৰ উত্তৰ আমি বেলত পাকৰ বিচাৰিম হয় আপোনাক ধন্যবাদ জনাইছো দাদা হয় এয়া আছিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়া আৰু তেখেতে যথেষ্টখিনি গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে নিজৰ অসম নৰ্থ ইষ্টৰ এই লাইভৰ সময়ত আৰু আমাৰ দৰ্শকে এইখিনি উত্তৰো পালে আৰু আমি দৰ্শকৰ হৈ কেইবাটাও প্ৰশ্ন তেখেতক কৰিছিলোঁ যে ভূপেন বৰাই গোৱালিয়ৰত আছিলে মধ্যপ্ৰদেশত আৰু তাৰ পৰা তেখেতে নতুন দিল্লীত নতুন দিল্লীৰ পৰা গুৱাহাটীত আহি উপস্থিত হৈছে আৰু আহি কৈছে যে সাত তাৰিখে তেখেতৰ চি ডব্লিউ চিৰ যিখন চেণ্ট্ৰেল ইলেকশ্যন কমিটীৰ তেওঁলোকৰ মিটিং আছে আৰু সেই মিটিঙৰ পিছতে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব কিন্তু আমাৰ হাতত যিখিনি সম্ভাব্য প্ৰাৰ্থীৰ তালিকা আমাৰ হাতত আছে সেইখিনি কথা আমাৰ নিউজ এইট্টিনৰ হাতত যিখিনি খবৰ আছে সেই খবৰখিনি আমি জনাওঁ যে গুৱাহাটী লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব একপ্ৰকাৰ নিশ্চিত হৈছে বৰঠাকুৰ গোস্বামী আৰু তাৰ লগতে নাম এটা আছিলে প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ ডিজেন শৰ্মা বা ঠিক তেনেধৰণে লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়তে আছে অসম জাতীয় পৰিষদ যদিও সংবাদ মাধ্যমত লখিমপুৰৰ কথা ওলাই আছে আৰু ইয়াতে কাজিৰঙা আসনখনত এটা সময়ত বিধায়ক আছিলে আৰ্কিলিয়াছ তিৰ্কী তেখেতৰ তেখেতৰ ছোৱালী ৰজলীনা তিৰ্কিও সৰু পথাৰৰ প্ৰাক্তন বিধায়িকা গতিকে তেখেতেও এই সমষ্টিটোত প্ৰাৰ্থিত্বৰ সম্ভাৱ্য প্ৰাৰ্থী যিহেতু ঘোষণা কৰা নাই এক প্ৰকাৰ চূড়ান্তই হৈছে আৰু নগাঁও আসনখন বা যোৰহাট আসনখন এই দুখনৰ ভিতৰত এখনত গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ খেলিব যদি গৌৰৱ গগৈ যদি যোৰহাটত খেলে তেনেহ'লে প্ৰদ্যুৎ বৰদলৈ লক্ষ নগাঁও আসনখনত খেলাটো নিশ্চিত আৰু যদি ডিফু আসনখনত আপোনাৰ প্ৰাক্তন চি ই এম চিফ একজিকিউটিভ মেম্বাৰ কাৰ্বি আংলং অটনমাছ কাউন্সিলৰ বা হাওৰাঘাটৰ এক্স এম বিজেপি এম এল এ আছিলে জয়ৰাম ইংলেং এটা সময়ৰ কংগ্ৰেছৰ নেতা তেখেতৰ প্ৰাৰ্থী এক প্ৰকাৰ চূড়ান্ত হৈছে আৰু নয়ৰ জয়শুক্লা শিলচৰ আসনখনত তেখেতৰ প্ৰাৰ্থিত্ব যি চূড়ান্ত হৈছে আৰু হাফিজ হচীৰ আহমেদ চৌধুৰী কৰিমগঞ্জ আসনখনত কংগ্ৰেছৰ প্ৰাৰ্থী চূড়ান্ত হৈছে ঠিক তেনেধৰণে ৰকিবুল হুছেইনৰ নাম ধুবুৰী আসনখনত আছে আৰু যদি ৰকিবুল হুছেইনৰ শেষ মুহূৰ্তত যদি নাম যদি নাথাকে তেতিয়াহ'লে আব্দুল খালেকৰ সম্ভাৱনা তাত থাকিব আৰু ঠিক তেনেধৰণে মাধৱ ৰাজবংশীৰ নাম আছে দক্ষি দৰং ওদালগুৰি সমষ্টিত শোণিতপুৰ আসনখনত Prem Gunju আৰু বৰ্ণালী ফুকনৰ নাম আছিলে শেষ মুহূৰ্তত প্ৰেমলাল গুঞ্জোৱা অলপ আগুৱাই আছে বুলি আমি খবৰ পাইছোঁ আৰু লখিমপুৰ আসনখনত উদয় শংকৰ হাজৰিকাৰ ৰাণী নৰৰ নাম আছে গতিকে নিজে অসম নৰ্থ ইষ্ট আপোনালোকে চাই থাকিব আমি প্ৰতি মুহূৰ্ততে আমি শাসক বিৰোধী সকলো ধৰণৰ ৰাজনীতিৰ আমি সবিশেষ খবৰ আপোনালোকে জনাই থাকিম সমান্তৰালকৈ কিছু সময় আগতে আমি জনাইছিলোঁ যে এ আই ডি এফে তিনিখন আসনত যি ধুবুৰী আসনখনত তেওঁলোকে সাংসদ মৌলানা হজৰত বদৰুদ্দিন আজমলৰ নাম ঘোষণা কৰিবলৈ বাকী আছে এক প্ৰকাৰ চূড়ান্ত হৈ গ'ল আমিনুল ইছলাম ঢিঙৰ বিধায়কৰ নাম চূড়ান্ত হৈছে আপোনাৰ নগাঁও কৰিমগঞ্জত তেওঁলোকৰ বাহাৰুল ইছলাম এটা সময়ত ফকৰুল ইছলাম যি মন্ত্ৰী আছিল পাথাৰকা এম এল এ আছিল কংগ্ৰেছৰ তেখেতৰ পুত্ৰ তেওঁক প্ৰাৰ্থিত্ব চূড়ান্ত কৰিছে গতিকে এ আই ডি এফে তিনিখনত খেলিব আৰু কংগ্ৰেছে কংগ্ৰেছে যিধৰণে মই ক'লো যে বিৰোধীক তেওঁলোকে ফ্ৰেণ্ডলি কনটেষ্টৰ কথা কৈছে আম আদমী পাৰ্টীৰ লগত তেওঁলোকৰ বুজাবুজি শেষ মুহূৰ্তত চূড়ান্ত উপনীত নহ'ল আৰু তৃণমূল কংগ্ৰেছৰ লগত গতিকে তৃণমূল কংগ্ৰেছে যদি অসমত য'তেই খেলে এটা বন্ধুত্বপূৰ্ণ তেওঁলোকৰ মিত্ৰতা হ'ব মানে ফ্ৰেণ্ডলি কনটেষ্ট হয় অসমৰ ৰাজনীতিত ফ্ৰেণ্ডলি কনটেষ্ট আছে আমি যদি কওঁ যোৱাবাৰ লোক বিধানসভা নিৰ্বাচনত আপোনাৰ লখিমপুৰ আসনখনত মানৱ ডেকা আৰু উৎপল দত্তৰ মাজত এ জি বিজেপি ফ্ৰেণ্ডলি কনটেষ্ট হৈছিলে ফ্ৰেণ্ডলি কণ্টেষ্ট হৈছিলে নৰেণ চন্দ্ৰ আৰু তৰংগ গগৈৰ মাজত হৈছিলে নাহৰকটীয়াত ফ্ৰেণ্ডলি কণ্টেষ্ট হৈছিলে আপোনাৰ যিহেতু সৰুক্ষেত্ৰী সমষ্টিত জাকিৰ হুছেইন চিকদাৰ কংগ্ৰেছৰ আৰু মিনাক্ষী ৰহমানৰ মাজত এ আই ডি এফৰ মাজত ফ্ৰেণ্ডলি কণ্টেষ্ট হৈছিলে ফ্ৰেণ্ডলি কণ্টেষ্ট হৈছিলে দলগাঁৱত ইলিয়াছ আলি কংগ্ৰেছৰ আৰু মুজিবুৰ ৰহমান আছিলে এ আই ডি এফৰ গতিকে ৰাজনীতিত ফ্ৰেণ্ডলি কণ্টেষ্ট থাকে ভূপেন কুমাৰ বৰাই তাকেই ক'লে যে বুজাবুজিত নাহিলে গতিকে ফ্ৰেণ্ডলি কণ্টেষ্টৰ সম্ভাৱনা আছে গতিকে ইয়াতে খেলিব কিন্তু আমি আমাৰ হাতত এজনীয়া প্ৰাৰ্থীত ঘোষণা কৰা নাই আৰু কৈছে মই ঘোষণা কৰিবলৈ কোন গতিকে ৰাহুল গান্ধী বা মল্লিকাৰ্জুন খাৰ্গে জিতেন্দ্ৰ সিঙৰ উপস্থিতিত তেখেতসকলে যেতিয়া চিলমহৰ মাৰিব তাৰপিছত সেই সময়তে ঘোষণা কৰিব কিন্তু তথাপিও আমি যিমান দূৰ আমাৰ হাতত আহি পোৱা তালিকা অনুযায়ী মই নামো নামসমূহ কৈছোঁ আকৌ এবাৰ কওঁ যিহেতু লাইভত এই মুহূৰ্তত যথেষ্ট দৰ্শকে আমাৰ এই লাইভ চাই আছে গতিকে আপোনালোকক জনাইছোঁ যে গুৱাহাটীত শীৰ্ষত আছে মীৰা বৰঠাকুৰ গোস্বামীৰ নাম কংগ্ৰেছত বা ধুবুৰীত ৰকিবুল হুছেইন আৰু আপোনাৰ বৰপেটা আসনখন চি পি আই এমক এৰি দিয়া কথা কৈছিলে চি পি আই তাত আৰু ধুবুৰী এই দুখনৰ ক্ষেত্ৰত আব্দুল খালেকৰ নামো আছে আৰু দৰং ওদালগুৰিৰ ক্ষেত্ৰত নাম আছে প্ৰাক্তন দুবাৰৰ সাংসদ মাধৱ ৰাজবংশীৰ নাম প্ৰেমলাল গুঞ্জুৰ নাম আৰু বৰ্ণালী ফুকনৰ নাম আছে তেজ শোণিতপুৰ আসনখনত লখিমপুৰ উদাশংকৰ হাজৰিকা আৰু ৰাণী নৰ নাম আছে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ নাম আছে যোৰহাটত গৌৰৱ গগৈৰ নাম আছে কাজিৰঙাত কাজিৰঙাত নাম আছে ৰজনীনাথ তিৰ্কি নগাঁৱত প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈৰ নাম আছে জৰ নাম ঘোষণা কৰোঁ ডিফুট জয়ৰামিংলঙৰ নাম আছে শিলচৰত শিলচৰত নাম আছে নয়িতা জয়শুক্লাৰ নাম আছে আৰু কৰিমগঞ্জত আছে হাফিজ ৰছিদ আহমেদ চৌধুৰী জ্যেষ্ঠ অধিবক্তা গতিকে এইখিনি নামবিলাকেই মই আমি আমাৰ আমাৰ যিটো সূত্ৰৰ পৰাই এ পি চি চি সূত্ৰ এ আই চি চি সূত্ৰৰ পৰা পোৱা খবৰ অনুযায়ী আমি জনাইছোঁ গতিকে ইয়াৰ পিছত চূড়ান্ত তালিকালৈ কংগ্ৰেছে ঘোষণা কৰিব কিন্তু লোকসভা নিৰ্বাচনৰ যি অধিসূচনা বাৰ বাৰ তাৰিখে বাৰ মাৰ্চৰ দিনা ঘোষণা কৰাৰ সম্ভাৱনা আছে গতিকে এই মুহূৰ্তত শাসক বিৰোধী সকলো দলেই কঁকালত টঙালি বান্ধিছে তেওঁলোকে সাজু হৈছে আহ আৰু বিজেপিয়ে এঘাৰখন আসনক ঘোষণা কৰিলে তিনিখন আসন এৰি দিছে দুখন আসন এৰি দিছে আহ যি তেওঁলোকৰ মিত্ৰ যত অসম গণ পৰিষদক বৰপেটা আৰু ধুবুৰী গতিকে বৰপেটা আসনখনৰ ক্ষেত্ৰতো আমি ক'ব পাৰোঁ যে সেইখন ফণীভূষণ তালুকদাৰক ফণীভূষণ চৌধুৰীক দিয়াটো প্ৰায় চূড়ান্ত হৈছে যদি ফণীভূষণ চৌধুৰীয়ে তাত নেখেলে তেতিয়াহ'লে হেমেন দাস বা ৰঞ্জিত ডেকা হ'ব পাৰে তাৰ প্ৰাৰ্থী আৰু ধুবুৰী আসনখনত হ'ল একমাত্ৰ তাত মহিবুল হকো বিচাৰিছিলে প্ৰাক্তন মন্ত্ৰী কিন্তু জাভেদ ইছলামেই চূড়ান্ত হৈছে আৰু ইউ পি পি এলৰ ফালৰ পৰা কোকৰাঝাৰ আসনখনত প্ৰতিদ্বন্দ্বিতা কৰিব বি পি এফেও দুখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব এখন বি পি এফে কোকৰাঝাৰ এখন দৰং উদালগুৰি কোকৰাঝাৰত খামফা বৰগৈয়াৰী আৰু ঠিক তেনেধৰণে দৰং ওদালগুৰিত তেওঁলোকৰ কলাইগাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাস বৰুৱে প্ৰতিদ্বন্দ্বিতা কৰিব গতিকে আমি ইউ ডি এফৰ কথা কলোঁ কংগ্ৰেছৰ কথা ক'লোঁ বিজেপিৰ নিখা ৰজনৰ নামটো তালিকা ঘোষণা হৈছে সকলোৱে জানেই সেইখিনি আকৌ নতুনকৈ কোৱাৰ প্ৰয়োজন নাই ডিফু সমষ্টিত অমৰ সিং টিছো বিজুলী কলিতা মেধি গুৱাহাটীত দিছে তেওঁলোকক আপোনাৰ কাজিৰঙা সমষ্টিত কামাখ্যা তাছাক দিছে আপোনাৰ ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক দিছে আপোনাৰ লখিমপুৰত প্ৰধান বৰুৱাক দিছে আপোনাৰ শোণিতপুৰ আসনখনত ৰঞ্জিত দত্তক দিছে গতিকে যিটো নাম ওলাইছে দিলীপ শইকীয়াৰ নাম আছে আপোনাৰ মঙ্গলদৈ সমষ্টিত গতিকে তেওঁলোকে নগাঁও সমষ্টিত সুৰেশ বৰাৰ নাম আছে আৰু যোৰহাটত তপন গগৈ নাম আছে আপোনাৰ পৰিমল শুক্লবৈদ্যৰ নাম শিলচৰত আছে আৰু কৰিমগঞ্জত তেওঁলোকৰ প্ৰাৰ্থী কৃপানাথ মাল্লা গতিকে বিজেপিৰ তালিকাৰ কথা আমি ক'লো এ আৰ ডি এফৰ সম্ভাব্য তালিকাৰ কথা ক'লোঁ বি পি এফৰ তালিকাৰ কথা ক'লোঁ অসম গণ পৰিষদৰ তালিকাৰ কথা ক'লোঁ কংগ্ৰেছৰ তালিকাৰ কথা কৈছোঁ আমি আমি লগতে কৈছোঁ যে ইউ পি পি এল বি পি এফ কেনেধৰণে খেলিব আৰু আম আদমী পাৰ্টী ভৱেন চৌধুৰী তেওঁ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে শোণিতপুৰো তেওঁলোকে ঘোষণা কৰিছে মনোজ ধানৰ নামো ডিব্ৰুগড়ত ঘোষণা কৰিছে আৰু তৃণমূল কংগ্ৰেছেও তেওঁলোকে তিনিখন চাৰিখন আসনত যদি মিত্ৰতা তেওঁলোকৰ নাথাকে তিনি চাৰিখন আসনত তেওঁলোকে প্ৰতিদিনা কৰা সম্ভাৱনা আছে গতিকে এই মুহূৰ্তত আমি ৰাজনীতিৰ এইখিনি খবৰ আমি জনালোঁ ধন্যবাদ